আজি মই খান ওচৰতে ইয়ামা জেড যে একটা আইছে, এইটো লাগা চেল্ফ প্ৰব্লেম আছে। এতিয়া মই চাব এইটো চেল্ফ লাগা কি প্ৰব্লেম আছে বৰ চাইছে বৰ্তাতে। একবাৰ আপুনি মিটাৰ লাইট একবাৰ ফ'কাছ কৰিবি। যেনেকৈ লাগি আছে বেটাৰী ল' আছে, চেল্ফটো নাখায় একদম ঘূৰাবই নাপাৰে। সাউণ্ড শুনিলে বুজিব পাৰিব কেনেকৈ কৰি আছে। মিটাৰ লাইটটো একদম পুৰা পুৰি হাৰাই যায়, মিটাৰকে একদম ফ'কাছ কৰি এনেকৈ চাইলে বুজি যাব পুৰা হাৰাই যায় মিটাৰ লাইটটো। আজি এইটো নিমিত্তে কিবা ডিছকাছ কৰিব যে কি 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 নিমিত্তে প্ৰব্লেম হৈ থাকে আৰু কি আছে। কেলেনে মহানটো বেটাৰী একদম যেনেকৈ বেটাৰী যেনেকৈ ল' হয় এনেকাই দেখাই থাকে, শুনিলে বেটাৰী লাগিলে একো একশ্যন নাই, চেম প্ৰব্লেমেই আছে। তো এইটো কি নিমিত্তে হৈ থাকে মহান, আজি মহান এতিয়া একবাৰ চেল্ফ মটৰ লগাই চাব কোনোবা কিনে। মানে আজিকালি এইটো BS4KB2 প্ৰব্লেম ওলাই আছে, চেল্ফ মটৰ অলপ বিয়ে হৈছে বোলে ইঞ্জিন ঘূৰাব নাপাৰে। BS4K স্পেচিয়েলি BS4K এইটো প্ৰব্লেম আজিকালি ওলাই আছে। আপুনি Pulsar KB2 প্ৰব্লেম ওলাই আছে, Avenger 220, Avenger 180, Avenger 160 তোমালোকে চেম এনেকুৱা প্ৰব্লেম ওলাই আছে। এইটো স্কুটি আছে Yamaha Z3, এইটো একবাৰ লাগাই কিনে চাব কেনে কিমিতে প্ৰব্লেম ফেচ কৰি আছে। এইটো চেল্ফ মটৰ লগা হয় না নহয় একবাৰ লাগাই চাব। এতিয়া একবাৰ চেল্ফ মটৰ ফিটিং কৰি দিব। তো আপুনি এইটো চাবি, এইটো আছে পুৰণা চেল্ফ মটৰ। এইটো একটা আৰু একটা নোটিছ কৰিব আপুনি, ইঞ্জিনতে লগা পিছতে তো চেল্ফ নাখায়, হলি বেনি ভাৰটো ওলাই কিনে মখন মাৰি চাব চেল্ফ মটৰ কাম কৰি আছে নে নাই। এইটো লগাই চাব এইটো ঘূৰে না নঘূৰে, চেল্ফ মাৰি চাব, চেল্ফ মাৰি দেখা যায় এইটোতো ইঞ্জিন পৰা কেচিং পৰা আউট কৰি কিনে মোখান লগাইছোঁ বোলে আপোনাৰ দেখিব পাৰে একদম চেল্ফটো একদম ভালকে কাম কৰি আছে। নতুন চেল্ফ মটৰ লগাইছোঁ ঘূৰাব নাপাৰে, এইটো চেল্ফ মটৰ লোড ল'ব নাপাৰে। এতিয়া চেল্ফ মটৰ লগাই চাব মোখান, লগাৰ আগত ইয়াতে একটা ৱাৰিং থাকিব এইটো চেল্ফ মটৰ লগতে নাহে, মোখানে ইয়াতে লগাই ল'ব। লগতে ৱায়াৰ খোৱা পুৰা ফিক্সড আহিছে নতুন, লগতে এইটো পুৰা খুলি কিনে এইটো লগাই চাব। এইটো আছে মহান লগা আৰ্থিং লগা লাইন, আৰ্থিং লগা লাইনটো বডি লগা এইটো জেগাতে হালি দিব। এইটো আছে আৰ্থিং লগা লাইন, এইটো লগাই চাব। এতিয়া কৰিলে হৈ যাব, দুইটা বি আৰ্থিং লগা লাইনেই আছে। তো আৰ্থিং এইটোৰ লগতে লাগে কিনে মই টেপ মাৰি দিব। ইয়াতে
এতিয়া মই বনাই লৈছো, এতিয়া চাইছা বিটো সেলফ মারিছিল, কাম করা না নকৰা, একবার চাইছে বতাতে। সুটিয়ে লাল করে দেবো, নোংরা আমি বার করে দেবো। একটা সেলফে খাই আছে, এটা সেলফ মাইলে এটা খাই আছে, কোনো তো না খাই থাকা আসলে একটা সেলফ মাইলে বি আরাম করে খায়। আসল কথা তো এইটো, এইটো সেলফ মোটরতে থাকিছে, যেটো মোটর আপনার দেখি আছে এইটো মোটরতে থাকিছে। কথাটা সেলফ মোটরই বেয়া থাকে কিনা, মানে সেলফ মোটর ইঞ্জিন ঘুরাব না পারে, লোড তাই লোড লব না পারে, এইটো বড় তাই ইঞ্জিন ঘুরাব না পারে, ব্যাটারি লো নিছে না শো করে থাকে। আপনার দেখি লইছে এটার লাগাই প্রবলেমই আছে, লাগে একটু নাই প্রবলেম, যদি সলভ হয়ে যাচ্ছে তখন ফিটিং করে দেবো। থ্যাংক ইউ ফর ওয়াচিং।